নমস্কাৰ, স্বাগতম জনাইছোঁ মোৰ চেনেল গীতিকা দেৱীলৈ। আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ কোমলীয়া পানীলাওৰ বাকলি ভাজি। এই কোমলীয়া পানীলাওৰ বাকলি ভাজিটো খাবলৈ বহুত টেষ্টি হয় আৰু লগতে হেল্ডিও হয়। আমি সচৰাচৰ পানীলাওৰ বাকলিখিনি পেলাই দিওঁ। বাকলিখিনি পেলাই দিয়াতকৈ আপোনালোকে এনেদৰে ভাজি খাই চাবচোন, ইমান টেষ্টি লাগে। আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব আৰু মোৰ চেনেলটো লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু কেনেকুৱা লাগিল ভিডিঅ'টো চাই কমেণ্ট কৰিব। এতিয়া আহোঁ, কি কি বস্তুৰ প্ৰয়োজন হয় এই বাকলি ভাজিখনত। পানীলাওৰ বাকলিখিনি মই এনেধৰণে কাটি লৈছোঁ আৰু অকণমান পিঁয়াজ লৈছোঁ, পিঁয়াজখিনিও এনেধৰণে কাটি লৈছোঁ আৰু পাঁচফোৰণ অকণমান লৈছোঁ আৰু বেলেগ মছলাৰ একো প্ৰয়োজন নহয়। কেৰাহীটো গৰম হ'বলৈ দিছোঁ আৰু তাত অকণমান মিঠাতেল দি দিছোঁ আৰু মিঠাতেলখিনি গৰম হৈ যোৱাত এতিয়া পাঁচফোৰণখিনি দি দিব। পাঁচফোৰণখিনি ভালদৰে ভজা হৈ গৈছে। এতিয়া মই ইয়াতে পিঁয়াজখিনি দি দিছোঁ। এতিয়া ভালদৰে পিঁয়াজখিনি লৰাই দিব। তাৰপিছত অকণমান হালধি গুড়ি দি দিব। আকৌ এবাৰ লৰাই দিব। এতিয়া এইখিনি ভজা হৈ গ'ল। এতিয়া আমি কাটি থোৱা পানীলাওৰ বাকলিখিনি দি দিম। আৰু ধুনীয়াকৈ গোটেইখিনি মিক্স কৰি দিম। এনেদৰে আপোনালোকে মিক্স কৰি ঢাকনিখন লগাই দুই মিনিট তিনি মিনিটমানৰ মূৰে মূৰে ঢাকনিখন খুলি এনেদৰে লৰাই থাকিব। ঢাকনিখন লগাব, আকৌ দুই তিনি মিনিটমান এনেকৈ থাকিব, আকৌ ঢাকনিখন লগাই দিব, তেনেকৈ ভাজিব। এতিয়া এটা কেঁচা জলকীয়া দি দিছোঁ আৰু নিমখ সোৱাদ অনুসৰি দি দিছোঁ। ভালদৰে মিক্স কৰি আকৌ ঢাকনিখন লগাই দিম। এয়া দেখিছে, মোৰ প্ৰায় ৰেচিপি ৰেডিয়েই হৈছে। সিজি গৈছে বাকলিখিনি, ভালদৰে সিজি গৈছে। আৰু এনেদৰে ঢাকনিখন গুচাই আপোনালোকে অকণমান জুইটো কমাই ভাজি থাকিব। মোৰ ৰেচিপি ৰেডি হৈ গ'ল। এয়া দেখিছে বহুত ধুনীয়া হৈছে। আপোনালোকে ট্ৰাই কৰি চাব আৰু খাবলৈ কেনেকুৱা হৈছে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। প্লিজ মোৰ চেনেলটো লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব। আপোনালোকৰ সহায় সহযোগিতাই মোক আগবঢ়াই নিয়াত সহায় কৰিব। আপোনালোকৰ ওচৰলৈ মই আকৌ আহিম আন এটা নতুন ৰেচিপি লৈ। আজিলৈকে আহোঁ, ধন্যবাদ।